হেল্ল' ডিয়াৰ ভিউৰ্ছ ইছ্যু অপৰেটৰ আজিৰ এই নতুন ভিডিঅ'টোলৈ আপোনাক পুনৰ এবাৰ স্বাগতম জনাইছোঁ চাওক আজি আপোনালোকৰ মাজত উপস্থিত হৈছোঁ খুবেই গুৰুত্বপূৰ্ণ টপিক এটাৰ ওপৰত আলোচনা কৰিবলৈ চাওক আজি আপোনালোকক দেখুৱাই দিম মই ৰেচন কাৰ্ডত কেনেকৈ ফেমিলি মেম্বাৰ এড কৰিব লাগে আপোনাৰ নামত যদি ৰেচন কাৰ্ডটো এপ্লাই কৰা হৈছে বা অলৰেডি যদি আপোনাৰ মানে ৰেচন কাৰ্ড এটা আছে এতিয়া ধৰি লৈছোঁ আপুনি নতুনকৈ আবেদন জনালে ৰেচন কাৰ্ডত এতিয়া সেই ৰেচন কাৰ্ডত আপুনি কেনেকৈ আপোনাৰ ফেমিলি মেম্বাৰ যিকোনো আপোনাৰ ল'ৰা বা ছোৱালী বা হাজবেণ্ড বা মানে যিকোনো কোনোবা নাম আপুনি কেনেকৈ সেই ৰেচন কাৰ্ডটোত অন্তৰ্ভুক্ত কৰিব বা এড কৰিব আজিৰ সেই এইটো ভিডিঅ'ত কিন্তু মই সবিশেষ দেখুৱাই দিবলৈ চেষ্টা কৰিম ছ' ভিডিঅ'টো আপুনি স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিবলৈ চেষ্টা কৰিব চ' আহক পালন নকৰাকৈ ভিডিঅ'টো এতিয়া আৰম্ভ কৰিম চাওক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনাক সৰু ৰিকুৱেষ্ট এটা জনাইছোঁ যদি আপুনি মোৰ এইটো চেনেলত আজি নতুনকৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো দবাই দিব লগতে অল নটিফিকেশ্যন এলাও এলাও কৰি দিব যাতে মই আপলোড দিয়া যিকোনো ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন সকলোতকৈ আগত আপুনি লাভ কৰে চ' আহক পলম নকৰাকৈ ভিডিঅ'টো এতিয়াই আৰম্ভ কৰোঁ চাওক আপুনি ইয়াৰ কাৰণে কি কৰিব লাগিব চিম্পলি আপুনি যদি ভাবিছে আপুনি ৰেচন কাৰ্ডত নতুনকৈ ফেমিলি মেম্বাৰ এড কৰিব বা সদস্য মানে অন্তৰ্ভুক্ত কৰিব ইয়াৰ কাৰণে আপুনি কি কৰিব লাগিব আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ আপুনি অ'পেন কৰিব লাগিব মই মোৰ মোবাইলৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি লৈছোঁ আৰু তাত আহি চাৰ্চ বাৰত আপুনি লিখিব লাগিব এন এফ এছ এ ডট জি অ' বি ডট ইন বুলি লিখি পেলাই আপুনি চাৰ্চ কৰিব লাগিব চাওক মই দেখুৱাই দিছোঁ দিছোঁ কেনেকৈ আপুনি চাৰ্চ কৰিব লাগিব চাওক চিম্পলি আপুনি লিখিব এন এফ এছ এ डट जिओ डट इन सिम्पलिवेदी एन एफ एस ए डट जिओ भी डट इन एनको लिखी पे अपनी सीम्पलि सार्च कर दुनिया আৰু ছাৰ্চ দিয়াৰ লগে লগে চাওক স্কুলটো ডাউন হৈ অকণমান তলত আহিব ইয়াত দেখা পাব আপুনি এন এফ এছ এ বুলি চিম্পলি আছে এটা এন এফ এছ এ ডট জি অ' বি ডট ইন বুলি আছে চিম্পলি আপুনি কি কৰিব এইটো লিংকত তেনেকৈ ক্লিক কৰি দিব আৰু ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে কি পাব আপুনি এটা নতুন এণ্টাৰফেচ কিন্তু আপোনাৰ সন্মুখত দেখা পাব আৰু সেইটো এণ্টাৰফেচত আহি আপুনি কি কৰিব লাগিব চাওক সবিশেষ মই কিন্তু এইটো ভিডিঅ'ৰ জৰিয়তে দেখাই আছোঁ আপুনি ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক আপুনি গোটেইখিনি বস্তু বুজি পাব চিম্পলি চাওক এইটো ভিডিঅ' চালে কিন্তু আপুনি বেলেগ আৰু কোনো ধৰণৰ ভিডিঅ' চাব নালাগে আপুনি কিন্তু নিজেই আপোনাৰ হাতত থকা এন এণ্ড্ৰইড ফোনটোৰ সহায়ত কিন্তু আপুনি ৰেচন কাৰ্ডত ফেমিলি মেম্বাৰ এড কৰিব পাৰিব চ' চাওক চিম্পলি কি কৰিব লাগিব ইয়াত আহি পেলাই আপুনি একেবাৰে টপ কৰ্ণাৰত দেখা পাইছে চাইন ইন ৰেজিষ্টাৰ্ড ইয়াত আপুনি চিম্প্লি ক্লিক ক্লিক কৰিব লাগিব চাওক ইয়াত যেতিয়া ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে কিন্তু দুটা অপশ্যন আপোনাৰ সন্মুখত দেখা পাব আপুনি এটা থাকিব অফিচিয়েল লগ ইন আৰু এটা থাকিব পাব্লিক লগ ইন আপুনি চিম্প্লি কি কৰিব লাগিব ইয়াৰ পৰা পাব্লিক লগ ইনত ক্লিক কৰিব লাগিব চাওক মই চিম্পলি পাব্লিক লগ ইনত এনেকৈ ক্লিক কৰি দিছোঁ চিম্পলি চাওক যেতিয়া নেকি আপুনি পাব্লিক লগ ইনত এনেকৈ ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে কিন্তু এইটো এণ্টাৰফাইচ আপুনি পাই যাব এইটো হ'ল লগ ইন পে'জ লগ ইন পেজত আহি আপুনি চিম্পলি কি কৰিব লাগিব আপুনি আগতে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে যেতিয়া আপুনি লগ ইন আই ডি আৰু পাছৱৰ্ড পাইছিলে সেই লগ ইন আই ডি আৰু পাছৱৰ্ডৰ কি কৰিব এইটো পেজত আপুনি সোমাব লাগিব বা এণ্টাৰ কৰিব লাগিব চিম্পলি চাওক আপুনি যদি এতিয়াও ৰেচন কাৰ্ডৰ কাৰণে নিউ এপ্লাই বা নিউ ৰেজিষ্ট্ৰেশ্যন কৰা নাই বা নিউ নিউ মানে আপুনি ৰেজিষ্ট্ৰেশ্যন আইডি লগ ইন আইডি বা পাছৱৰ্ড যদি এতিয়াও ক্ৰিয়েট কৰা নাই আপুনি মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত সেইটো লিংক পাই যাব কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে ইউজাৰ আইডি আৰু পাছৱৰ্ড কেনেকৈ বনাব লাগে সেইটো ভিডিঅ' চাই পালে কিন্তু আপুনি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন যি লগ ইন আইডি আৰু পাছৱৰ্ড ক্ৰিয়েট কৰি ল'ব পাৰিব চ' আশা কৰোঁ আপুনি ভিডিঅ'টো চাই ল'ব যদি আপুনি নতুনকৈ ৰেচন কাৰ্ডত ফেমিলি মেম্বাৰ এড কৰিব বিচাৰিছে চাওক চিম্প্লি আপুনি আপুনি এতিয়া কি কৰিব লাগিব লগ ইন আইডি আৰু পাছৱৰ্ডটো মোৰ অলৰেডি চাওক ইয়াত ছে'ভ কৰা আছে কাৰণে ইয়াত অট'মেটিকেলি আহি গৈছে নেক্সট আপুনি চাওক চিম্প্লি কি কৰিব লাগিব লগ ইন আইডি আৰু পাছৱৰ্ড বহোৱাৰ পিছত আপুনি চিম্প্লি চাওক কেপচা এটা দিয়া আছে ইয়াত আপুনি চাই চাই কেপচাটো যেনেকুৱাকৈ আছে চিম্পলি তেনেকুৱাকৈ কেপচাটো ইয়াত ফিল কৰি দিব লাগিব আৰু যেতিয়া নেকি আপুনি কেপচাটো ফিল কৰি দিব তলত দেখুৱাব চাইন ইন এটা বাটন চিম্পলি আপুনি চাইন ইনত ক্লিক কৰি দিব চাওক যেতিয়া নেকি আপুনি এনেকৈ চাই ইনত ক্লিক কৰিব চাইন ইন ক্লিক কৰাৰ লগে লগে কিন্তু এনেকুৱা ধৰণৰ এণ্টাৰফেচেচেচে এটা খোল খাব এইটো হ'ল আপোনাৰ প্ৰফাইল ইয়াত আহি আপুনি চিম্প্লি কি কৰিব লেফ্ট চাইডত এনেকৈ থ্ৰী লাইনছত ক্লিক কৰিব ক্লিক কৰি পেলাই দেখা পাব কমন ৰেজিষ্ট্ৰেশ্যন ফেচিলিটি আপুনি চিম্প্লি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে তিনিটা অপশ্যন আপুনি দেখা পাব এটা আছে নিউ ৰেজিষ্ট্ৰেশ্যন এটা আছে ৰেজিষ্ট্ৰেশ্যন ষ্টেটাছ আৰু এটা আছে গেট আৰ চি ডিটেইলছ আপুনি চিম্প্লি ইয়াৰ পৰা নিউ ৰেজিষ্ট্ৰেশ্যনত গুচি যাব আৰু যেতিয়া নেকি আপুনি নিউ ৰেজিষ্ট্ৰেশ্যনত গুচি যাব চিম্প্লি আপোনাক কি কৰিব চিলেক্ট ষ্টেট বুলি ইয়াৰ পৰা আপোনাক এটা মানে চিলেক্ট কৰিব দিব ইয়াত আপুনি আপোনাৰ যিটো মানে ষ্টেট হয় সেইটো চিলেক্ট কৰি ল'ব মই আছাম চিলেক্ট কৰিছোঁ নেক্সট আপুনি চিম্প্লি কি কৰিব ছাবমিটত ক্লিক কৰি দিব ইয়াতে ছাবমিটত যেতিয়া ক্লিক কৰি দিব আপোনাৰ যিটো ডেছবৰ্ড ডেছবৰ্ডটো খোল খাই যাব আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ডেছবৰ্ড হয় সেইটো ইয়াত ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন আহি গৈছে চিম্পলি আপুনি ইয়াত কি কৰিব লাগিব চাওক জেনেৰেল ডিটেইলছ এড্ৰেছ ডিটেইলছ এইখিনি গোটেইখিনি কিন্তু ইয়াৰ পৰা ফিল কৰিব লাগিব ইয়াত চিম্পলি কি কৰিব ষ্টেটটো চিলেক্ট হৈ থাকিব নেক্সট আপুনি আপোনাৰ কি কৰিব লাগিব চাওক যিটো আপোনাৰ স্কীম হয় কোনটো স্কীমত এপ্লাই কৰিব চিম্প্লি চাওক ইয়াৰ পৰা আপুনি প্ৰায়ৰিটি হাউচ হ'ল্ড এন এফ এছে এইটো চিলেক্ট কৰি দিব চিলেক্ট কৰিব পাৰে চিম্প্লি আপুনি চিলেক্ট বেনিফিচিয়েৰী টাইপত ক্লিক কৰিব নেক্সট ইয়াত আপুনি ৰেচন বুলি চিলেক্ট কৰি দিব ৰেচন বুলি চিলেক্ট কৰিবলৈ তলত স্কুল ডাউন হৈ আহিব চাওক চিম্প্লি ইয়াত এপ্লিকেঞ্চ ফটো এটা বিচাৰিছে আপুনি যাৰ নামত নেকি ৰেচন কাৰ্ডটো নতুনকৈ আবেদন কৰি আছে তাৰ ফটো ইয়াত আপলোড কৰিব লাগিব নেক্সট আপুনি চিম্প্লি কি কৰিব ইয়াত নেম লিখিব চাওক মই ফটো আপলোড নকৰোঁ মই আপোনালোকক দেখুৱাই দিম যিহেতু চিম্পলি চাওক মই ইয়াত মোৰ নামটো দিছোঁ ধৰি লৈছোঁ মই মোৰ নামত ৰেচন কাৰ্ডটো এপ্লাই মানে এপ্লাই কৰি আছোঁ বা আপুনি যাৰে মানে এক্সোৱেলি এইটো ফিমেলৰ নামত হয় আপুনি কাৰোবাৰ ফিমেল নাম এটা দি দিব চাওক মই ধৰি লৈছোঁ এইটো তাচলিমা বেগম বুলি দিছোঁ চাওক চিম্পলি মই ছোৱালী এজনৰ নামত মই ৰেচন কাৰ্ডটো এপ্লাই কৰি আছোঁ বুলি ধৰি ল'লোঁ চিম্পলি চাওক ইয়াৰ পিছত আছে নেম ইন লোকেল লেংগুৱেজ এইটো নিদিলেও হ'ব অসমীয়াত যদি আপুনি পাৰে দি দিব নহ'লে এইটো নিদিলেও নাই একো নাই মেণ্ডেটৰী মাৰ্ক নহয় এইটো চিম্প্লি ইয়াৰ পিছত আপুনি আপোনাৰ জেণ্ডাৰটো চিলেক্ট কৰিব চাওক মই চিলেক্ট কৰি দিছোঁ ফিমেল বুলি ডেট অফ বাৰ্থটো দি দিব আপোনাৰ নেক্সট আপোনাৰ মাদাৰ্ছ নেম ইন ইংলিছ এইটো আপুনি দি দিব ফাদাৰ্ছ নেম দি দিব তাৰপিছত আপোনাৰ যদি মেৰিটেল ষ্টেটাছটো মানে চিলেক্ট কৰিব ইয়াত ধৰক কাৰেণ্টলি মেৰিট ইয়াৰ পিছত যদি মেৰিট হয় স্পাউচ নেমটো দিব লাগিব আপুনি কিবা এটা দি দিব যিটো নাম হয় যি যিজন কেণ্ডিডেট হয় সেই কেণ্ডিডেটজনৰ যিটো হাজবেণ্ড নেম হয় সেই নেমটো ইয়াত দি দিব স্পাউচ নেম ইন লোকেল লেংগুৱেজ সেইটো নিদিলেও হৈ যাব নেক্সট আপুনি নেশ্যনেলটি চাওক চিলেক্ট হৈ আছে ইণ্ডিয়ান বুলি ইয়াৰ পিছত আপুনি কি কৰিব মোবাইল নাম্বাৰ ইমেইল এড্ৰেছ সেইখিনি দি দিব পাৰিব মেণ্ডেটৰি নহয় নিদিলেও একো প্ৰব্লেম নাই ইয়াৰ পিছত আপুনি কি কৰিব চাওক ইজ বেনিফিচিয়াৰী হেজ এনৰেগা কাৰ্ড এইটো আপুনি য়েছ কৰিব য়েছ কৰিলে আপুনি নাম্বাৰ দিব লাগিব জবকাৰ্ড নাম্বাৰ দিব লাগিব ইয়াৰ পিছত চাওক যদি সেই কেণ্ডিডেটজনৰ যদি আধাৰ কাৰ্ড আছে ইয়াত টিক মাৰ্কটো দিয়াই থাকিব আপুনি তলত ইউনিক আইডেণ্টিফিকেশ্যন নাম্বাৰ যিটো আধাৰ কাৰ্ড নাম্বাৰ সেই নাম্বাৰটো আপুনি ইয়াত দি দিব যদি নাই আপুনি চিম্প্লি ইয়াত ইয়াৰ পৰা টিক চোনটো এনেকৈ উঠাই দিব উঠাই দিবলৈ চাওক চিম্প্লি স্ক্ৰল হৈ তলত আহিব ছেভেন কণ্টিনিউ কৰিব এনেকৈ গোটেইকেইটা ষ্টেপ কৰিব গোটেইখিনি ষ্টেপ কেনেকৈ কৰিব লাগে মই অন্য এটা ভিডিঅ'ত যিটো ৰেচন কাৰ্ডৰ সম্পূৰ্ণ আবেদন বুলি মই মোৰ চেনেলত এটা ভিডিঅ' আপলোড কৰিছিলোঁ আপোনালোকে হয়তোবা কিছুমানে চাইছিলে যদি চোৱা নাই মই সেইটো ভিডিঅ'ৰ লিংক একেবাৰে ডেছক্ৰিপশ্যনৰ ওপৰৰ পৰা দুই নম্বৰত দি দি দিম ফাৰ্ষ্টত দিম ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব মানে ইউজাৰ আই ডি আৰু পাছৱৰ্ড কেনেকৈ ক্ৰিয়েট কৰিব লাগে সেইটো ভিডিঅ' লিংক নেক্সট ভিডিঅ' নেক্সট লিংক দি মই চাওক কেনেকৈ সম্পূৰ্ণৰূপে ৰেচন কাৰ্ড আবেদন কৰিব লাগে সেইটো দি দিম এতিয়া মই আজিৰ এইটো ভিডিঅ' দেখাম কেনেকৈ আপুনি ফেমিলি মেম মেম্বাৰ এড কৰিব আৰ চি মেম্বাৰ ৰেচন কাৰ্ড মেম্বাৰ কেনেকৈ এড কৰিব সেই বিষয়ে মই আজি মূলতঃ কথা পাতিম সেইকাৰণে এইটো ফৰ্ম আৰু এতিয়া ফিল আপ কৰি নিদিওঁ চিম্পলি আপুনি কি কৰিব ইয়াতে যিকেইটা ফৰ্ম ফৰ্মেট আছে ইয়াৰ পৰা চিম্পলি আপুনি লৈ ল'ব আৰ চি মেম্বাৰ চাওক মই লৈ লৈছোঁ চাওক ইয়াত আপুনি লক্ষ্য কৰিব যিটো আৰ চি মেম্বাৰ এড এড মেম্বাৰ এড মেম্বাৰ অপশ্যনটো হ'ল এইটো ইয়াত আহি আপুনি চিম্প্লি কি কৰিব লাগিব চাওক মই কৈ দিছোঁ এইখিনি কথা আপুনি গুৰুত্ব সহকাৰে শুনিব ইয়াত চাওক ৰাইট চাইডত যিটো আছে এড মেম্বাৰ বুলি চাওক প্লাছ আইকন এটা দেখা পাইছে চিম্পলি আপুনি এই এড মেম্বাৰত ক্লিক কৰি দিব লাগিব আৰু এড মেম্বাৰত আহি পেলাই চাওক আপুনি যিজন মেম্বাৰ এড কৰিব সেই মেম্বাৰৰ আপলোড কৰিব লাগিব ফটোটো চাওক আপলোড নিউ চাওক সেই ধৰি লৈছোঁ আপুনি এজ এ ফিমেল আপোনাক মানে হেড অফ ফেমিলি কৰা হৈছে এতিয়া আপোনাৰ ল'ৰাজন ধৰক ইয়াত আপলোড কৰিব ত' আপুনি কি কৰিব লাগিব আপোনাৰ ল'ৰাৰ ফটোটো ইয়াত আপলোড কৰিব লাগিব চাওক চিম্পলি আপোনাৰ ল'ৰাক যিহেতু ৰেচন কাৰ্ডত এড কৰিব বিচাৰিছে চ' আপুনি ইয়াত আপোনাৰ ল'ৰাৰ ফটোটো ফাৰ্ষ্টতে এড কৰিব লাগিব বা আপলোড কৰিব লাগিব যদি আপুনি আপোনাৰ হাজবেণ্ডৰ নাম দিব বিচাৰিছে হাজবেণ্ড আপোনাৰ আপোনাৰ ধৰক হাজবেণ্ড আছে হাজবেণ্ডক এড কৰিব ৰেচন কাৰ্ডত এতিয়া তেনেহ'লে আপুনি কি কৰিব আপোনাৰ হাজবেণ্ডৰ ফটো ইয়াত আপলোড কৰিব লাগিব আৰু যাৰ ফটো আপলোড কৰিব তাৰ সেই ডিটেইলছখিনি ইয়াত দিব লাগিব সেইখিনি কথা মনত ৰাখিব উল্টা উল্টা নকৰিব ইয়াত কি কৰিব লাগিব এতিয়া চাওক এছিয়া ধৰক আপুনি যাৰ নাম দিছে তাৰ নামটো ইয়াত দিব লাগিব মই এনেই লিখি দিছোঁ এটা ধৰক ইয়াৰ পিছত লোকেল লেংগুৱেজত নালাগে নেক্সট আপুনি চাওক যিজনক ফটো আপলোড দিছে মানে যাক এড কৰি আছে তাৰ যিটো জেণ্ডাৰ হয় সেই জেণ্ডাৰটো চিলেক্ট কৰিব আৰু তাৰ ডেট অফ বাৰ্থটো কিন্তু ইয়াত চিলেক্ট কৰিব লাগিব চিম্প্লি এনেকৈ চিলেক্ট কৰি দিব নেক্সট আপুনি কি কৰিব চাওক মাদাৰ্ছ নেম ইন ইংলিছ চিম্প্লি চাওক মাদাৰ্ছ নেম মাদাৰ্ছ নেমটো ইয়াত লিখিব লাগিব নেক্সট আপুনি চাওক ফাদাৰ্ছ নেমটো লিখিব লাগিব লোকাল ল্যাঙ্গেজ মই একো লিখা নাই আপনাদের বিচারে লিখব নাই মানে অপশনাল কারণে আর লিখি পেলে ইমি দীঘলিয়া করিডিও তো আপনাদের চাওঁতো বেয়া লাগবে নেক্সট যাক এড করেছে তার যদি মেরিটাল স্টেটাস সেটা দিব কারেন্টলি মেট বলে দো আপনি যাব ইয়ার কি চকছে মেটিয়াল মানে তো গুছি গলক্স মানে আধার কার্ড একো এড করা না আপনি বিচারে এই এড করে লব স্পাউস দিব লাগিব স্পাউস নেমটা আপনি যাক এড করেছে তার ওয়াইফ নেম আপনি দি দিব সিম্পলি এনেকৈ দি দিব নেক্সট আপনি কি করব ন্যাশনেলিটি সিলেক্ট হয়ে আছে নেক্সট আপনি চিম্পলি কি করব স্কুল হয়ে তলত চিম্প্লি অকুপেশ্যনটো চিলেক্ট কৰিব আপুনি ইয়াৰ পৰা যি হয় সেইটো অকুপেশ্যন চিলেক্ট কৰিব আৰু যদি একো নাথাকে আপুনি চিম্পলি চাওক ইয়াত স্কুল হৈ তলত আহিব আদাৰ্ছ অপশ্যন পাব এইটো চাওক চিম্পলি আপুনি আদাৰ্ছত ক্লিক কৰিব যদি অকুপেশ্যনটো নাথাকে ডেন আপুনি কি কৰিব ইনকামটো দিব এনুৱেল ইনকামটো ইয়াত দি দিব নেক্সট ইনকামৰ পিছত আপুনি স্কুল হৈ তলত আহিব চিম্পলি কেটেগৰীটো চিলেক্ট কৰিব আপোনাৰ যি হয় ইয়াৰ পিছত চাওক ৰিলেশ্যন উইথ হেড অফ ফেমিলি এইচ অ' এফ চিম্পলি ৰিলেশ্যনটো কি এইটো দি দিব আপোনাৰ যিটো ৰিলেশ্যন হয় সেইটো দি দিব মই এনেই এটা চিলেক্ট কৰি দিছোঁ নেক্সট আপুনি স্কুল হৈ তলত আহিব তলত আহিব তলত আহি পেলাই চাওক ইয়াত কি কৰিব লাগিব ইয়াত আইডেণ্টিটি প্ৰুফ আৰু এড্ৰেছ প্ৰুফ দুটা ডকুমেণ্ট আপলোড কৰিব লাগিব চাওক চিম্পলি আইডেণ্টিটি প্ৰুফৰ এগেইনষ্টত যিটো চিলেক্ট অন বুলি আছে ইয়াত ক্লিক কৰিব ইয়াত এফিডেভিট বাৰ্থ চাৰ্টিফিকেট চি এইচ এছ কাৰ্ড ড্ৰাইভিং লাইচেঞ্চ অফিচ আইডি পান কাৰ্ড পাছপৰ্ট ভোটাৰ আই ডি আধাৰ কাৰ্ড ইয়াৰ পৰা যিকোনো এটা লৈ ল'ব আৰু ধৰি লৈছোঁ মই ভোটাৰ আইডি লৈ লৈছোঁ এতিয়া ভোটাৰ আইডি নাম্বাৰটো ইয়াত বঢ়াব লাগিব এনক্ল'জড ডকুমেণ্ট নাম্বাৰ বুলি য'ত আছে তাত সেই ভোটাৰ আইডি কাৰ্ড নাম্বাৰটো দিব লাগিব তাৰপিছত চাওক ডকুমেণ্ট ইছ্যু ডেটটো দিব লাগিব কোনদিনাখন ইছ্যু কৰিছিল বা হৈছিলে ভোটাৰ আইডিটো ভোটাৰ আইডিখন সেই ডেটটো দিব লাগিব নেক্সট আপুনি চুইচ ফাইলত ক্লিক কৰিবলৈ ভোটাৰ আইডিটো আপুনি টু টু টুৱেণ্ট টু হাণ্ড্ৰেড কেবি ভিতৰত এইটো আপলোড কৰিব লাগিব ফৰ্মেটটো হ'ব পি ডি এফ জি পি জি পি এন জি ফাইল ইজ এলাউড যিটো যিটো হয় আপুনি দি দিব নেক্সট আপুনি কি কৰিব চেম ছিষ্টেমত আপুনি এড্ৰেছ প্ৰুফটো এনেকৈ চিলেক্ট কৰিব ড্ৰাইভিং লাইচেঞ্চ বুলি লৈছোঁ মই ধৰি লৈছোঁ এতিয়া আপুনি ইয়াত আকৌ ড্ৰাইভিং লাইচেঞ্চ নাম্বাৰটো লিখিব লাগিব একনক্ল'জ ডকুমেণ্ট নাম্বাৰৰ জেগাত তাৰপিছত আপুনি কি কৰিব ড্ৰাইভিং লাইচেঞ্চ ইছ্যু ডেটটো ইয়াত দিব নেক্সট আপুনি আকৌ ছুইচ ফাইলত ক্লিক কৰি ড্ৰাইভিং লাইচেন্সটো মেছেছত আপুনি আপলোড কৰি দিব আপলোড কৰি পেলাই চিম্পলি আপুনি স্কুল ডাউন হৈ তলত আহিব স্কুল ডাউন হৈ এনেকৈ তলত আহিব তলত আহি পেলাই চব কনচেণ্ট অফ ডাটা ইউজ এইটো চিম্পলি টিক মাক লগাই দিব দিয়াই আছে এতিয়া চিম্পলি আপুনি কি কৰিব ছাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰিলে কিন্তু এই মেম্বাৰজন আপোনাৰ লগত এড হৈ যাব চ' যিয়ে নহওক মই গোটেইখিনি বস্তু বুজাই দিলোঁ যদি আপুনি ইয়াৰ ভিতৰত কোনো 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 বস্তু বুজি নোপোৱা থাকিলে আপুনি চিম্প্লি মোক কমেণ্ট চেকশ্যনত আহি জনাব পাৰিব মই নিশ্চয় আপোনাৰ কমেণ্টছত ৰিপ্লাই দিবলৈ চেষ্টা কৰিম চ' যিয়ে নক আজিৰ ভিডিঅ'টোৰ পৰা মই ইমানতে বিদায় ল'ব বিচাৰিছোঁ পুনৰ লগ পাম ইচ্ছু চৰকাৰৰ নতুন এটা ভিডিঅ' লৈ তেতিয়া আপুনি ভালে থাকক সুস্থ থাকক যায় অসম বাই বাই